দৰ্শকসকলৰ বাবে এটি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। আপোনাৰ বাবে আহি পৰিছে এটা এক ভাল খবৰ, কিয়নো সামান্য জমাধনেৰে লাভান্বিত হ'ব পাৰিব আপুনি। আৰু 50 টকাকৈ জমা কৰি মাহে লাভ কৰিব 3000 টকাৰ পেঞ্চন, আৰু 18 বছৰৰ পৰা 40 বছৰ ব্যক্তিয়ে লাভ কৰিব এই পেঞ্চন। কেন্দ্ৰীয় চৰকাৰে হাতত লৈছে এক অভিলাষী আঁচনি, আৰু 60 বছৰ বয়সৰ পৰা লাভ কৰিব এই পেঞ্চন। কিদৰে আবেদন কৰিব আমি জনাইছোঁ যে www.mandhan.in ৱেবছাইটৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব, যাৰ বাবে আপোনাৰ থাকিব লাগিব ছেভিংছ একাউণ্ট আৰু আধাৰ কাৰ্ড আৰু কেন্দ্ৰীয় চৰকাৰৰ এক বিশেষ অভিলাষী আঁচনি। যদি আপোনাৰ 18 বছৰ বয়স হৈছে তেন্তে আপুনি আবেদন কৰিব পাৰে। 18 বছৰৰ পৰা 40 বছৰৰ ব্যক্তিয়ে কৰিব পাৰিব এই আবেদন, আৰু মাহে 50 টকাকৈ জমা কৰি আপুনি প্ৰতি মাহতে 30000 টকাৰ পেঞ্চন লাভ কৰিব 60 বছৰ বয়সৰ পৰা। আৰু যদি পেঞ্চন লাভ কৰা ব্যক্তিজনৰ মৃত্যু হয় তেন্তে তেখেতৰ পত্নীয়ে লাভ কৰিব 50% লাভ কৰিব এই পেঞ্চন। আৰু যদি আপোনাৰ 18 বছৰ হৈছে, যদি যুৱকৰ 18 বছৰ হয় তেন্তে আবেদন কৰিব পাৰিব। 18 বছৰৰ পৰা 40 বছৰ বয়সৰ ব্যক্তিয়ে মাহে 50 টকাকৈ জমা কৰিব লাগিব, আৰু যেতিয়া আপোনাৰ 60 বছৰ হ'ব 60 বছৰ বয়সৰ পৰা আপুনি মাহে 3000 টকাকৈ লাভ কৰিব এই চৰকাৰী পেঞ্চন। আৰু www.mandhan.in ৱেবছাইটৰ জৰিয়তে আবেদন কৰিব পাৰিব। যি ৱেবছাইট খোলাৰ পাছত আপুনি যি প্ৰয়োজনীয় তথ্য সেই প্ৰয়োজনীয় তথ্যসমূহ পূৰাব লাগিব, আৰু তাৰ পাছতেই আপোনাৰ আবেদন হৈ যাব। আৰু তাৰ পাছত তাৰ বাবে আপোনাৰ থাকিব লাগিব ছেভিংছ একাউণ্ট আৰু আধাৰ কাৰ্ড। আৰু আপুনি এই আবেদন কৰাৰ পাছতে আপুনি লাভ কৰিব চৰকাৰী পেঞ্চন, আৰু সেই পেঞ্চনত 3000 টকাকৈ লাভ কৰিব। আপোনাৰ সামান্য জমাধনেৰে আপুনি এই পেঞ্চন লাভ কৰাৰ সুবিধা লাভ কৰিব, আৰু কেন্দ্ৰীয় চৰকাৰে আপোনাৰ বাবে লৈ আহিছে এই অভিলাষী আঁচনি। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দর্য নবহয় জানো, লগতে হাত ভৰি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।